তাই আহোম যৌগৰিকত কেন্দ্ৰীয় সমিতিয়ে আজি আমি বিশেষ এখন সংবাদ মেল আয়োজন কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। ইয়াৰ কাৰণটো হৈছে 29 জুলাই দিনা বিজেপিৰ যি প্ৰতিবাদী ৰেলী হৈছে, এই ৰেলীতে আহোম জাতি মোটাপাত এনেধৰণৰ এটা শব্দ আমি শুনিবলৈ পাইছিলোঁ। তাৰ পিছতে আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া হ'ল, বিভিন্ন ধৰণৰ আন্দোলন হ'ল, কিন্তু সকলো আন্দোলনৰ শেষত আমি যি পৰিস্থিতি আজি চাইছোঁ যে এই 29 দিনৰ 29 তাৰিখৰ পাছৰ পৰা আজি আপোনাৰ 18 তাৰিখ, গতিকে আমি যদি চাওঁ প্ৰায় 19 দিন পাৰ হৈ গৈছে। 19 দিন পাৰ হোৱাৰ পিছতো বিজেপি দলৰ চৰকাৰী পক্ষই বিস্ফোৰণত এজাহাৰ দিছিল যে এই যি ভিডিঅ', এই যি প্ৰতিবাদী ভিডিঅ', যিটো আহোম জাতি মোটাপাত বুলি যি চিঞৰাৰ যি বিবৃতি ওলাইছিলে বা যি উচ্চাৰণ হৈছিল, সেইটো তেওঁলোকে বিকৃত কৰিছে বুলি কোনোবাই কৈছে আৰু বিকৃত কৰাজনক সঠিকৰে গ্ৰেপ্তাৰ কাৰণে বিস্ফোৰণ থানাত তেওঁলোকে এজাহাৰ দিছিল। কিন্তু 19 দিন পাৰ হোৱাৰ পিছতো আজি সেই বিকৃত কৰাজনক চৰকাৰে গ্ৰেপ্তাৰ কৰিব পৰা নাই। গতিকে আমি ৰায় হোম যুৱ পৰিষদ কেন্দ্ৰীয় সমিতিৰ ফালৰ পৰা চৰকাৰলৈ কেইটামান প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ যে যি সময়ত অন্য জাতি জনগোষ্ঠীক অপমান কৰিলে চৰকাৰে শীঘ্ৰে গ্ৰেপ্তাৰ কৰে সেই ব্যক্তিসকল, কিন্তু আহোম জাতি মোটাপাত চিঞৰাৰ পাছতো ইমান দিনলৈকে আজি 19 দিন পাৰ হোৱাৰ পিছতো সেই বিকৃত কৰা ব্যক্তিজনক আজিলৈকে কিয় গ্ৰেপ্তাৰ কৰিব পৰা নাই? ইয়াত অসম আৰক্ষী ব্যৰ্থতা নে বিজেপি চৰকাৰ বা আৰ এছ এছ দলৰ আহোম জাতিৰ অপমান কৰা তেওঁলোকে এজেণ্ডাত আছে? আমি বিগত সময়তে আমি দেখিবলৈ পাইছোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আহোম অনুষ্ঠানৰ বিভিন্ন অনুষ্ঠানত তেওঁলোকে অংশগ্ৰহণ কৰে, মেটা মেটিন অনুষ্ঠান অংশগ্ৰহণ কৰে, লাচিত দিৱস তেওঁলোকে অনুষ্ঠান অংশগ্ৰহণ কৰে, চুকাফা দিৱসত অনুষ্ঠানত অংশগ্ৰহণ কৰে, এই যে অনুষ্ঠানবোৰ অংশগ্ৰহণ কৰি আছে, তেওঁলোকে আহোম জাতিক ভাল পোৱাৰ এখন নাটক হিমন্ত বিশ্বই কৰিছে নেকি? সেইটো এটা ডাঙৰ প্ৰশ্ন। গতিকে আমি এটা কথা স্পষ্ট কৰি বিচাৰিছোঁ যে যদি ভিডিঅ'টো যদি বিকৃত কৰা হৈছিল, তেওঁলোকে কিয় আজিলৈকে সেই বিকৃত কৰাজনক ধৰিব পৰা নাই? আৰু যদিহে প্ৰকৃততে যদি ভিডিঅ'টো সত্য, আমি ইতিমধ্যে ভাবিবলৈ বাধ্য হৈছোঁ যে 19 দিন যোৱাৰ পাছতো এই ভিডিঅ', এই ভিডিঅ'টো তেওঁলোকে যিহেতু বিকৃত কৰাজনক গ্ৰেপ্তাৰ কৰিব পৰা নাই, দক্ষ আৰক্ষী বিভাগ বুলি আমাক কোৱা হয়, এজন দক্ষ মুখ্যমন্ত্ৰীৰ তলত থকা গৃহ বিভাগ, এই দক্ষ গৃহ বিভাগৰ তলত থকা দক্ষ আৰক্ষী বিভাগে 19 দিন পাৰ হোৱাৰ পিছতো এই বিকৃত কৰা ব্যক্তিজন যেতিয়া গ্ৰেপ্তাৰ কৰিব পৰা নাই, ইয়াত যথেষ্ট ৰহস্য আমি অনুভৱ কৰিছোঁ। আৰু এই ৰহস্যটো হৈছে এই ভিডিঅ'টো সঁচাকৈয়ে আহোম জাতি মোটাপাত চিঞৰিছে বুলি আমি তাই আহোম যুৱ পৰিষদে আজি অনুভৱ কৰিছোঁ। সেই গতিকে অনাগত দিনত আমি কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ইতিমধ্যে 15 আগষ্ট পাৰ হৈ গৈছিল, দেশে প্ৰায় 75 বছৰ পাৰ হৈছিল, 75তম আমাৰ স্বাধীনতা দিৱস উদযাপন কৰিছিল। আমি ৰৈ আছিলোঁ যে 15 আগষ্ট আগত তেওঁলোকক গ্ৰেপ্তাৰ হ'ব বা চৰকাৰে কিবা বিবৃতি দিব, কিন্তু কোনো ধৰণৰ বিবৃতি দিয়া দেখা নগ'ল। সেইকাৰণে অনাগত দিনত আমি পুনৰ আন্দোলনমুখী আমি যাত্ৰা কৰিব বিচাৰিছোঁ আৰু অহাকালি আমি ডিব্ৰুগড় সদৰত আমাৰ এই আন্দোলনটা ডেকা আৰু এই আহোম জাতি মোটাপাতৰ বিষয়ে আমি বিক্ষোভ কাৰ্যসূচী অহাকালি ৰূপায়ণ হ'ব। তাৰ পৰৱৰ্তী পৰ্যায়ত তিনিচুকীয়া সদৰত আৰু চৰাইদেউ জিলাৰ সোণাৰী সদৰত এই কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত আমি গুৱাহাটী আমি যাত্ৰা কৰিবলৈ আমি চিন্তা কৰিছোঁ আৰু প্ৰায় আমি সহস্ৰাধিক ব্যক্তিয়ে আমি দিছপুৰ ঘেৰাও লগতে আমাৰ হেঙাৰবাৰীত থকা বিজেপিৰ যি মুখ্য কাৰ্যালয়, অসমৰ যি মুখ্য কাৰ্যালয়, অসম বিজেপি কাৰ্যালয় আমি ঘেৰাও কৰাই আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু ইয়াৰ লগতে যিহেতু এই ভিডিঅ'টো ইতিমধ্যে চৰকাৰে বিকৃত কৰাজনক গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰু থানাত আমি ইতিমধ্যে বহুতকেইটা গোচৰ দিছোঁ, আমি অকল ৰায়বাই নহয় বিভিন্ন সংগঠনে ইতিমধ্যে বহুকেইখন থানাত গোচৰ দিছে, কিন্তু কোনো এখন থানাতে তেওঁলোকে এই ব্যক্তিজনক বা আঙুলেকা ডেকা বা সতীৰ্থসকলক গ্ৰেপ্তাৰ কৰিব পৰা নাই। গতিকে আমি এই ক্ষেত্ৰত আমি গুৱাহাটীৰ মহামান্য উচ্চ ন্যায়ালয়ে আমি গোচৰ কৰাৰ ৰায় আমি উপৰিষদে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই বিষয়ৰ ওপৰত। গতিকে আৰু এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ যে যেতিয়ালৈকে এই বিকৃত কৰা ব্যক্তিজনক গ্ৰেপ্তাৰ নকৰে বা যদি সত্য প্ৰমাণিত হয় আহোম জাতি মোটা যিসকলে চিঞৰিছে তেওঁলোক যেতিয়ালৈকে গ্ৰেপ্তাৰ নকৰিব, তেতিয়ালৈকে তাই আহোম যুৱ পৰিষদে আমাৰ আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিম আৰু পৰৱৰ্তী পৰ্যায়ত আগবঢ়াই নিয়া সংকল্প লৈছোঁ। ধন্যবাদ। গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ চৰ্দাৰ সাংবাদিকসকললৈ তাই আহোম যুৱ পৰিষদ অসম কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা সংগ্ৰামী অভিবাদন জ্ঞাপন কৰিছোঁ। ইতিমধ্যে আঙুলতা ডেকাৰ ওপৰত
আমি দায় আহোম যুব পৰিষদৰ বিভিন্ন কাৰ্যসূচী কথা ইতিমধ্যে আপোনালোকক আগত অৱগত কৰিছো আমি দায় আহোম যুব পৰিষদৰ আহোম জনগোষ্ঠীৰ যিকিটা দল সংগঠন আছে আমি সকলোৱে এক লগ হৈ পানি এই আন্দোলনৰ ধাৰা অব্যাহত থাকিম যিনালকে আঙুলটা ঢেকা ওপৰ দৃষ্টান্তমূলক শাস্তি নাপায় বা যোনজন ব্যক্তিয়ে আহোম জাতিৰ মুৰ্দাবাদ এই বিবৃতিটো উলিয়াইছে তেওঁ যদি চৰকাৰ গ্ৰেপ্তাৰ নহয় তেতিয়ালৈকে আন্দোলন আমাৰ অব্যাহত থাকিব ইতিমধ্যে আমি আহোম সভা আহোম জাতীয় গণমঞ্চ আহোম সেনাকে ধৰি বিভিন্ন দল সংগঠনৰ লগত এলানি আলোচনাত বহিছোঁ আৰু 22 তাৰিখে আমি গোটেইটা দল সংগঠনে এক লগ হৈ আমি এই আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰিম আজি অসমবাসীলৈ এটা বাৰ্তা আমি প্ৰেৰণ কৰিব বিচাৰিছোঁ তাৰ আহোম যুৱ পৰিষদৰ তৰফৰ পৰা আমি আহোমসকল এক হৈছোঁ আৰু অতি শীঘ্ৰে আমি আমাৰ আন্দোলনৰ যি কাৰ্যসূচী অকল তাই পাবিল নহয় বাকী দল সংগঠনকেইটাও একলগ হৈ পৰাৰ আজি আপোনালোকৰ মাধ্যমৰ যোগেদি অসমবাসী আমি বাৰ্তা প্ৰেৰণ কৰিছোঁ ধন্যবাদ।